Dear all, welcome to my channel Didi's Let's Learn Something. आज मैं तुम लोगों के लिए भारत राष्ट्रीय प्रतीक समूह विषय किसु कथा यार होयतो किसुमान कथा तुम लोग जाना होयतो किसुमान कथा तुम लोग ना जाना आज हे किसु कथा तुम लोग को लै आगबहाओ बोली वीडियो तो शेयर करिलो इमानते एटा कथा कइ थौ तुम लोग के मोर चैनल तो जदि हे तेलके सब्सक्राइब करा नाय सब्सक्राइब करि लबा আৰু লগতে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আহাচোন চাওঁ মই তোমালোকৰ বাবে কি কি তথ্য লৈ আহিছোঁ আজি ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীক কি ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীক অশোক স্তম্ভ আৰু এই অশোক স্তম্ভটো ৰাষ্ট্ৰীয় প্ৰতীক হিচাপে গ্ৰহণ কৰা হৈছিল 1950 চনৰ 2 জানুৱাৰী ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত কি ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মন এয়া তোমালোকে সকলোৱে জানা কিন্তু এই জনগণ মন ৰাষ্ট্ৰীয় সংগীতটো 52 ছেকেণ্ডত গাই শেষ কৰিব লাগে এই কথাটো তোমালোকে জানিছিলানে বাৰু 1950 চনৰ 24 জানুৱাৰীত এই সংগীতটো ৰাষ্ট্ৰীয় সংগীত হিচাপে গ্ৰহণ কৰাৰ সিদ্ধান্ত লোৱা হৈছিল ভাৰতৰ ৰাষ্ট্ৰীয় গীত কি এটা কথা তোমালোকে মন কৰিবা ৰাষ্ট্ৰীয় সংগীতটো বেলেগ আৰু ৰাষ্ট্ৰীয় গীতটো বেলেগ ৰাষ্ট্ৰীয় সংগীতটো জনগণ মন তোমালোকে ইতিমধ্যে গম পালা কিন্তু ৰাষ্ট্ৰীয় গীতটো হৈছে বংকিমচন্দ্ৰ চেটাৰ্জীৰ বন্দে মাতৰম গীতটো আৰু এই গীতটো ৰাষ্ট্ৰীয় গীত হিচাপে গ্ৰহণ কৰা সিদ্ধান্ত লোৱা হৈছিল 1937 চনত ভাৰতৰ ৰাষ্ট্ৰীয় পশু কি ভাৰতৰ ৰাষ্ট্ৰীয় পশু বা ৰাষ্ট্ৰীয় জন্তু হৈছে ঢেকীয়াপতীয়া বাঘ ইংৰাজীত কোৱা হয় ৰয়েল বেংগল টাইগাৰ ভাৰতৰ ৰাষ্ট্ৰীয় পক্ষী কি ভাৰতৰ ৰাষ্ট্ৰীয় পক্ষী হৈছে ময়ূৰ পক্ষী ময়ূৰ চৰাইবোৰ যে ধুনীয়া ধুনীয়া সেইবোৰ হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় পক্ষী ভাৰতৰ ৰাষ্ট্ৰীয় ফুল কি ভাৰতৰ ৰাষ্ট্ৰীয় ফুল হৈছে পদুম ফুল ভাৰতৰ ৰাষ্ট্ৰীয় বৃক্ষ কি মানে ভাৰতৰ ৰাষ্ট্ৰীয় গছ কি ভাৰতৰ ৰাষ্ট্ৰীয় বৃক্ষ হৈছে আঁহত গছ বা বট বৃক্ষ ভাৰতৰ ৰাষ্ট্ৰীয় ফল কি ভাৰতৰ ৰাষ্ট্ৰীয় ফল আম ভাৰতৰ ৰাষ্ট্ৰীয় খেল কি ভাৰতৰ ৰাষ্ট্ৰীয় খেল হৈছে হকী ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখনৰ আৰ্হিটো কেতিয়া গ্ৰহণ কৰা হৈছিল তোমালোকে সকলোৱে ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখন চিনি পোৱা তিনিবৰণীয়া আমাৰ ধুনীয়া জাতীয় পতাকাখন তোমালোকে চিনি পোৱা নিশ্চয় আৰু এই জাতীয় পতাকাখন আমাৰ ৰাষ্ট্ৰীয় পতাকা বুলি কেতিয়া গ্ৰহণ কৰা হৈছিল 1947 চনৰ 22 জুলাই ভাৰতৰ জাতীয় জলচৰ প্ৰাণী কি শিহু ভাৰতৰ জাতীয় জলচৰ প্ৰাণী শিহু আৰু এইটো গ্ৰহণ কৰা হৈছিল 2009 চনৰ 5 অক্টোবৰত ধন্যবাদ আজিলৈ ইমানেই তোমালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছা অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে লাইক আৰু শ্বেয়াৰ কৰিবা ইয়াৰ পিছতো মই তোমালোকলৈ ধুনীয়া ধুনীয়া নতুন নতুন তথ্য আগবঢ়াই যাম